Good morning. সুপ্রভাত মোৰ ফ্ৰেণ্ডসকল আৰু সকলোলৈকে মোৰ হিয়া ভৰা মৰম যাচিছোঁ আৰু মোৰ ভালেই আশা কৰোঁ আপোনালোকৰ ভালেই চাগে। আজি ৰাতিপুৱা মই এনেকৈয়ে ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ৰাতিপুৱা ভিডিঅ'টো আৰম্ভ কৰি থ'লে দিনটোলৈ কিবা কিবি দেখুৱাই থাকিব পৰা যায়। আজি মই ৰাতিপুৱা খাব খাম মেৰী বিস্কুট আৰু বিকাশ ভুজিয়া গুড় এগিলাচ ঠাণ্ডা পানীৰে মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। মোৰ বাৰ আনদিনাৰ দৰে আজিও স্বাগতম জনাইছোঁ। আৰু এতিয়া বাজিছে ৰাতিপুৱা 7:30 আৰু মই ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ। গোটেই দিনটোত কি দেখুৱাব পাৰোঁ নোৱাৰোঁ নাজানো, আৰু দেখুৱাবলৈ চেষ্টা কৰিম কিবা ভাল বস্তু। আৰু এতিয়া মৰ্ণিং মৰ্ণিং এনেকৈ আৰম্ভ কৰি দিছোঁ। আৰু মই এতিয়া খাই লওঁ আৰু তাৰপাছত আপোনালোকে ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাই থাকিব। মই যিহেতুকে চাহ নাখাওঁ সেইকাৰণে বিস্কুটৰ লগত ঠাণ্ডা পানীয়ে খাওঁ। যিকোনো বস্তুৰ লগত ঠাণ্ডা পানী খাওঁ আৰু গৰম পানীও খুব কমেই খাওঁ। আৰু সেইকাৰণে আজি ৰাতিপুৱা মই এগিলাচ লৈছোঁ ঠাণ্ডা পানী, আৰু এই ঠাণ্ডা পানীগিলাচৰ সৈতে মই বিস্কুট আৰু ভুজিয়া খাই লওঁ। তেনেহ'লে আপোনালোকৰ মৰ্ণিং চাহ কাপ খাই লওক আৰু ময়ো খাই লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। আমাৰ ফালে ইমান ৰ'দ দিছে চাওকচোন। এতিয়া বাজিলে 4:30 আৰু মই আহি ওপৰত বহি আছোঁ যিহেতুকে ইমান গৰম, গোটেই দিনটো অকণমান বতৰ লৈছোঁহি। আৰু চাওকচোন মই কোনডোখৰ জেগাত বহি আছোঁ। আবেলি টাইমৰ দৃশ্যটো বহুত ধুনীয়া লাগে, চব বেলি ডুবু ডুবু হৈছে আৰু আকাশখন ইমান ধুনীয়া লাগে। আবেলি সময় দেখিবৰ কাৰণে ওপৰৰ পৰা চাবলৈ হ'লে আমি বহুত ধুনীয়া দেখোঁ। আৰু মই থকা ৰুমটোৰ কাষতে আছে ঐতিহ্য কুঁৱলি বিদ্যাবোৰ, সেইটো সকলোতে বিয়া পাতিব পাৰে। মৰ্ণিঙতে ভিডিঅ'টো আৰম্ভ কৰি থৈ দিলোঁ যিহেতুকে বহুত গৰম আৰু ৰ'দ দিছে, ভিডিঅ'টো কৰিব মনে নগ'লে। আৰু এতিয়া আবেলি ভিডিঅ'টো কৰিবলৈ ওলাই আহিছোঁ, মানে অকণ বতাহ খাবলৈ ওলাই আহিছোঁ। লগতে ভাবিলোঁ যে মই ভিডিঅ' অনটো অকণমান অন কৰি দিম। এই লকেটটো যে আপোনালোকে দেখিছে, এই লকেটটো মোৰ খুব মৰমৰ। এই লকেটটো মোৰ আৰু মিষ্টাৰৰ নাম লিখা আছে, সেইকাৰণে বহুত মৰমৰ। আৰু এইটো মই মিষ্টাৰৰ পৰা এতিয়া লৈ ল'লোঁ, দিছিলোঁ গিফ্ট, গিফ্ট লৈ আকৌ ওলটাই মই লৈ ল'লোঁ। লকেটটো যে আপোনালোকে দেখিছে, এই লকেটটো মই মিষ্টাৰক গিফ্ট দিছিলোঁ আজি 4 বছৰমানৰ আগতেই। আৰু এইটো মই লৈছিলোঁ, মানে বনাব দিছিলোঁ গুৱাহাটীত যেতিয়া মামাহঁতৰ ঘৰলৈ গৈছিলোঁ পূজা টাইমত, তেতিয়া তাত আনন্দ মেলা আহিছিলে। আৰু আনন্দ মেলা আহোঁতে দেখিলোঁ যে এনেকৈ মানুহবোৰে লকেট বনাই নিছে, আৰু সেই তেতিয়া লকেটটো মই বনাবলৈ দিলোঁ। আৰু এনেকৈ দিলোঁ ভাইটি দি আৰু বিউটি এনেকৈ বনাব দিছিলোঁ, আৰু এনেকৈ খুব ধুনীয়াকৈ মোক বনাই দিছিলে। আৰু মই এনেকৈ মই মিষ্টাৰক গিফ্ট দিছিলোঁ। আৰু এটা মোক মিষ্টাৰে গিফ্ট দিছিলে, বোকাখাটৰ পৰা মেলাত তেনেকৈ নাম লিখি পেলাই মোক দিছিলে, কিন্তু
দুর্ভাগ্যবশত মোর সাইকেলের লকেট আসলে সেটু হেরাই গল আর বেয়াও লাগিছিল হেরাই যাতে কিন্তু উপায় নাই হেরাই গল। তারপর মানে এনেকয় এটা বনায় মানে মিস্টারক গিফট দিয়েছিল আর এই হল গিফট আর মানে দিয়া গিফট দিয়া বস্তুটো আকৌ ললো আর এটা মানে ধুনিয়াক ঘর মানে চাবি লগাই থাকো কেনে লাগিছে কমেন্ট করে জানাবসুন। মানে উপর বহি আসলগে আর এতিয়া আহিলো তারপরা আহি পাই বিস্কুট খালো আর কিবা কিবি সরসুরা এনেকয় খাই ললো আর এতিয়া ভাবিছো যে ভাত বনাম অলপ কিবা কিবি কাম করবলৈ বাকি আছে কামখিনি করি হওয়ার পিছত মই বনাম ভাত আর আপনাদের ভিডিওটো সম্পূর্ণকৈ চাই থাকিব। আজি রাতির সাজত মই কি বনাম আর আপনাদের দেখাবলৈ চেষ্টা করিম। মই তিনটা পিঁয়াজ চেলাই ললো আর চেলাই লই এতিয়া রোপনি এখনের সহায়ত এনেকৈ রুকি লম। হেয়া চক কি ধুনিয়াক রোকা গৈছে মিহি মিহিকৈ। আপনাদের ডাঙর রোপনি ব্যবহার করো বললেও করব পাৰিব। মই সৰু মই লৈ লৈছোঁ যিহেতুকে ইয়াত লৈছোঁ আপোনালোকক দেখুৱাৰ ধৰণে পিঁয়াজখিনি সৰু এখন চালাড পিচা পিহনাত পিহি লৈছোঁ আৰু এয়া লৈছোঁ মই নিহাৰ তেলৰ এটা দহটকীয়া বটল বিশেষ নাই অকণমান মই আগতে লগোৱা আছে। ইয়াত লৈছোঁ মই মিঠিগুটি আৰু অকণমান লৈছোঁ মই তিল আৰু এতিয়া মই কেৰাহীখন গৰম কৰি লৈ কেৰাহীখন গেছত বহাই দিছোঁ আৰু কেৰাহীখন গৰম হ'বলৈ দিলোঁ। গৰম হ'ল আৰু এতিয়া নিহাৰ তেলখিনি মই এনেকৈ বাকি দিলোঁ আৰু এতিয়া গৰম হ'বলৈ ধৰিছে। মোৰ পিঁয়াজ অনুসৰি নিহাৰ তেলখিনি অকণমান কমিয়ে গৈছে। এতিয়া মই পিঁয়াজখিনি ভাজি লৈছোঁ এনেকৈ ভাজিছোঁ আৰু দেখিছেনে কি ধুনীয়াকৈ মিহি মিহি হৈ গৈছিলে। আপোনালোকেও এনেকৈয়ে পিহি ল'ব আৰু এয়া ৰঙা হ'বলৈ লৈছে। আপোনালোকে ৰঙা হোৱালৈকে সেই পিঁয়াজখিনি ভাজি থাকিব। মই ইয়াত দি দিছিলোঁ অকণমান বাজাজ তেল সেয়েহে ফেন উঠি গৈছে আৰু মই তিল আৰু মিঠিগুটি দি দিলোঁ। আপোনালোকে তিলখিনি পিহি দিওঁ বুলিলেও দিব পাৰে মই দিয়া নাই আৰু মোৰ বেছি টাইম লগাই নাই আৰু ভজা হৈ গৈছে। আপোনালোকে ল' ফ্লেমত গেছটো ৰাখি ল'ব। ৰাখি লৈ এনেকৈয়ে আপোনালোকে লৰাই থাকিব দি যাবলৈ নিদিব আৰু চাওক মোৰ তেলখিনি খুব ধুনীয়াকৈ ওলাই গৈছে আৰু এতিয়া মই হোৱাৰ পাছত তেলখিনি দিম আৰু আলু বইল কৰিলোঁ এনেকৈ ভাতত দি আমার মাছ পুরি বেঙেনা পুরি বিলাহী পুরি খাওঁতে খাওঁতে সব বার্নারটোর সেইবিল সব নজলা হয়ে গেছেগে লেতেরা হয়ে হয়ে যায়। ইয়াতে সব পুরি পুরি আমি খাই থাকো যে সেইকারণে লেতেরা হয়ে হয়ে যায়। আপনাদেরকে বেঙেনা পুরিলে এটা কথা মন করব ইয়াত অকিয়াই দিব দুটা বা তিনটা আট দি দিব নহলে ফুটি পেলায় চকুয়ে টকুয়ে পড়ব আর এনেকয়ে দিব লাগে। আগতে ময়ও নাজানিছিল আজিকালি জানো মানে এবার ফুটি মুখ তেনে গাত পড়লেহি তেতিয়াৰ গম পালো যে এনেকয়ে দিব লাগে। ফালে ডিম আলু আর পিঁয়াজ জলকিয়া আর এফালে হল বেঙেনা পিঁয়াজ ইয়াত জ্বলা নাই দিয়া আৰু ইয়াত হৈছে বুট আছে তাৰপৰা বাদাম মগু পিঁয়াজ জলকীয়া এনেকৈ আৰু এইফালে মই তিয়াই থৈছিলোঁ তিল আৰু তিল মানে পটাতে বটিম আৰু এয়া হ'ল নহৰু আৰু জলকীয়া ৰেডি কৰি থৈছোঁ এতিয়া বাটিম। আজি মানে মই গোটেইবিলাক পিটিকাই বনাইছোঁ আৰু দালি আৰু টেঙামৰা পাত দি পেলাই বইল কৰিছোঁ। কালি আইতাই দি পঠিয়াইছিলে টেঙামৰা পাত আৰু টেঙামৰা পাতৰ সৈতে বইল কৰিছোঁ আৰু এয়া এইবিলাক গোটেইবিলাক পিটিকা তিলৰ চাটনি বুট মগুৰ চাটনি আৰু এনেকেই খাম ভাত চাই থাকক। মোৰ ভাত ৰেডি হৈ গ'ল তিল বটা আৰু ডিম সেইফালে চালাড বেঙেনা দাইল আৰু
টেঙা মৰা পাত, টেঙা, জলকীয়া আৰু আচাৰ, তামৰ গ্লাছটোত লৈছোঁ পানী আৰু এনেকৈয়ে মই আজি ৰাতিৰ সাজ খাম। আৰু আপোনাক কৈছিলোঁ যে দেখাম বুলি, এয়া মোৰ ভাত ৰেডি। আজি ৰাতিৰ সাজত ইমান স্পেচিয়েলি একো নাই, চিম্পুলকৈ খালোঁ বইল আৰু পিটিকা দি, খুব টেষ্টি লাগিলে খাই। আৰু আমি যিহেতুকে দুটাই খাওঁ আৰু বেছি বেছি নালাগে, অলপ অলপতে হৈ যায়। আৰু যদি মোৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগে তেনেহ'লে এটা কমেণ্ট কৰি জনাব, আৰু আপোনালোকৰ যদি ভাল লাগে তেনেহ'লে নতুনকৈ চাই থকাসকলৰ বাবে কৈছোঁ, ছাবস্ক্ৰাইব কৰি দিব। আপোনালোকে মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। শুভৰাত্রি, আৰু ৰাতিপুৱা আপোনালোকক লগ পাই আছোঁ তাৰ কামনাৰে। বাই বাই।